নমস্কার বন্ধু বান্ধবীসকল, স্বাগতম জানাইছো মায়ার আসামিজ কিচেনলৈ। আর বন্ধু বান্ধবীসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো আকৌ এটা নতুন ৰেচিপিলৈ। আৰু এইটো হৈছে গাহৰি মাংসৰ ৰেচিপি। আৰু এই মাংসৰ ৰেচিপিটো মইনো কেনেকৈ বনাওঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এয়া চাওক, মই মাংস লৈছো আৰু মাংসখিনি বিৰাট ধুনীয়া, আৰু দেখিবলৈ যিমান ধুনীয়া খাবলৈ সিমানেই ধুনীয়া হয়। আৰু ইয়াত মই মাংস লৈছো 500 গ্ৰাম। আৰু এতিয়া মই মাংসখিনি সমান জোখত কাটি ল'ম। আৰু এয়া এনেকৈ মই কাটি লৈছোঁ। আৰু এই মাংসটো আজি মই বিনা মছলাৰে বনাম, আৰু আপোনালোকে চাই থাকিব। এয়া মই মাংসখিনি কাটি আছোঁ, আৰু মাংসখিনি কাটি মোৰ প্ৰায় হৈছেই। আৰু এতিয়া মই আপোনালোকক দেখুৱাম কেনেকৈ মই বনাওঁ। তো মাংসখিনি মই লৈ লৈছোঁ কাঁহী এখনত, আৰু সমান জোখত হ'লে দেখিবলৈও ভাল লাগে নহয় জানো। এয়া চাওক হৈ গ'ল। এতিয়া মই এখন কেৰাহী গৰম কৰি লৈছোঁ, আৰু ইয়াতে মই মাংসখিনি দি দিছোঁ। মাংসখিনি মই এতিয়া লৰাই দিম, আৰু কেৰাহীটোত অকণমান অকণমান লাগি ধৰিছে, একো নহয় বাৰু। চৰ্বিখিনিৰ পৰা যেতিয়া তেলখিনি ওলাই আহিব তেতিয়া মাংস আৰু এনেদৰে লাগি নধৰে। আৰু ইয়া চাওক লৰাই আছোঁ, আৰু লাহেকৈ তেলখিনি গলিবলৈ আৰম্ভ হৈছেই। ঢাকন দি পেলাই 5 মিনিট মই ৰান্ধি ল'ম। 5 মিনিট পিছত চাওক মাংসখিনিৰ পৰা তেল আৰু পানী অলপমান ৰিলিজ হৈছে, আৰু মাংসখিনি এতিয়া লাগি ধৰা নাই। আৰু ইয়া চাওক পানী অলপ অলপ ওলাইছে। মাংসখিনি মই লৰাই লৰাই দি আছোঁ, আৰু ইয়া চাওক তেল ওলাইয়েই আছে, ভালদৰে ভাজি হৈও গৈছে। আৰু এতিয়া মই ইয়াত এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি কাটি দি দিছোঁ। আপোনালোকে দেখা পাইছে মই কেনেকৈ কাটি দিছোঁ। ভালদৰে আকৌ লৰাই দিম যাতে পিঁয়াজ আৰু মাংসখিনি ভালদৰে মিলি যায়, আৰু পিঁয়াজখিনিৰ পৰাও পানী ওলাব। আৰু সেই পানীখিনিও দিও মাংসখিনি অকণমান টাইম মই ভাজি ল'ম। আৰু ইয়া চাওক ধুনীয়াকৈ মাংসখিনি ভজা হৈ গ'ল মোৰ, আৰু কালাৰটো অকণমান চেঞ্জ হৈছেই। অকণমান তলত লাগি ধৰিছে, একো নহয়, এইখিনি যেতিয়া পানী দিয়া হ'ব তেতিয়া ভালকৈ আকৌ নাইকিয়া হৈ যাব তলৰ লগাখিনি। আৰু এয়া চাওক মই আদা নহৰু খুন্দি লৈছোঁ, আৰু আদা নহৰুখিনি মই ইয়াতে এতিয়া দি ল'ম। আকৌ ভালদৰে লৰাই দিছোঁ যাতে তলত লাগি নধৰে, আৰু এনেকৈ লৰাই লৰাই মই মাংসখিনি ৰান্ধিম। আৰু এতিয়া মই ইয়াত দি দিছোঁ 4টা কেঁচা জলকীয়া। আপোনালোকে যদি জ্বলাটো বেছি পচন্দ কৰে তেনেহ'লে জলকীয়া অলপ বেছিকৈ দি ল'ব। আৰু আকৌ ভালদৰে মই লৰাই দিছোঁ। আৰু এতিয়া মই ইয়াত হালধি দি দিছোঁ 1/2 টিস্পুন, আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো দি দিছোঁ 1 টিস্পুন, আৰু বেলেগ একো মছলা মই নিদিওঁ। এই মছলা যিখিনি মই দিছোঁ হালধি আৰু জলকীয়া গুড়া, সেইখিনি দিয়ে মই তৰকাৰীটো ৰান্ধিম। আৰু চাওক হালধি আৰু জলকীয়াখিনি ভালদৰে মিলাই দিয়াৰ পিছত কালাৰটো কিমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু এতিয়া মই ঢাকন দি আকৌ 5 মিনিট এনেকৈ ৰান্ধি ল'ম। 5 মিনিট পিছত চাওক মছলাখিনি বৰ ধুনীয়াকৈ মাংসখিনি এবজৰ্ব কৰি লৈছে। আৰু এতিয়া মই ইয়াত দি দিছোঁ বিলাহী। বিলাহী মই এটা মিডিয়াম চাইজৰ কাটি টুকুৰা টুকুৰকৈ দি দিছোঁ, আৰু বিলাহীখিনি দিয়াৰ লগতে মই নিমখ দি দিছোঁ। আৰু এতিয়া আকৌ ভালদৰে লৰাই দিম। আৰু এতিয়া বিলাহী আৰু নিমখ দুইখিনি বৰ সোনকালে চাবচোন ৰন্ধা হৈ যাব। ঢাকন দি দিছোঁ, ঢাকন দি আকৌ 5 মিনিট মই ৰান্ধি লৈছোঁ। আৰু ইয়া চাওক 5 মিনিটৰ পিছত বিলাহীখিনি কোমল হৈছেই, লাহেকৈ চুই দিলে একেবাৰে গলি যাব। অকণমান টাইম এনেকৈ ৰান্ধি লৈছোঁ, আৰু মিডিয়াম ফ্লেমতে মই মাংসখিনি ৰান্ধি আছোঁ। আৰু চাওক বিলাহীখিনি গলি গৈছে, বিলাহীখিনিৰ পৰা ৰসখিনি বৰ ধুনীয়াকৈ উঠি আহিছে। আৰু এতিয়া মই পানী দি দিছোঁ। পানী আপোনালোকে আপোনালোকৰ জোখমতে দিব, মই পানী অকণমান দিছোঁ মেজাৰমেণ্ট কাপেৰে 1/2 কাপৰ নিচিনা মই পানী দিছোঁ, প্ৰয়োজন হ'লে আকৌ দি ল'ম। আকৌ ভালদৰে লৰাই দিছোঁ। অকণমান উতল আহিছে, মোৰ পানী অলপমান কম নিচিনা লাগিছে কাৰণে আৰু অলপ পানী দি দিলোঁ। আৰু দি পেলাই এতিয়া মই ভালদৰে উতল আহিবৰ কাৰণে
অলপ টাইম ৰখিলম আৰু এই চাওক ভালদৰে উতল আহিছে আৰু মাংসৰ কালাৰটো দেখিছেনে কিমান ধুনীয়া লাগিছে এতিয়া ঢাকন দি মই 20 মিনিট মাংসখিনি ৰান্ধি ললোঁ আৰু 20 মিনিটৰ পিছত চাওক মাংসখিনি বৰ ধুনীয়াকৈ মোৰ বইল হৈ গৈছে আৰু এতিয়া এই পানীখিনি মই শুহাব লাগিব কাৰণ মই একেবাৰে গ্ৰেভিটো ঠিক হ'ব লাগিব সেইকাৰণে ঢাকন দি আৰু 10 মিনিট মই ৰান্ধি লৈছোঁ 10 মিনিটৰ পিছত মাংসৰ যিটো গ্ৰেভি আছিলে সেইটো চাওক অকণমান ডাঠ হৈ আহিছে এতিয়া মই হাই ফ্লেমত মাংসৰ আৰু ইয়া চাওক মাংসখিনি বৰ ধুনীয়াকৈ মোৰ বইল হৈ গৈছে আৰু দেখিবলৈ বিৰাট ধুনীয়া লাগিছে আৰু খাবলৈও বিৰাটেই সোৱাদ লগা হয় আজি মই আদা নহৰু আৰু সামান্য হালধি আৰু জলকীয়া গুড়াৰে মাংসটো ৰান্ধিছোঁ জিৰা ধনিয়া গুড়া একো দিয়া নাই আকৌ 2 মিনিটমান মই ঢাকন দি ৰান্ধি লৈছিলোঁ আৰু ইয়া চাওক গ্ৰেভিটো কিমান ধুনীয়া হৈছে আৰু একেবাৰে মোৰ মাংসখিনি ৰান্ধিও হৈ গৈছে আৰু 2 মিনিটমান এনেকৈ ৰাখি দিয়াৰ পিছত মই আপোনালোকক ওচৰৰ পৰা দেখুৱাইছোঁ আৰু ইয়া চাওক মাংসখিনিৰ যিটো মোক লাগিছিলে তেনেকৈয়ে হৈছে একেবাৰে পাৰফেক্ট মোৰ বনাই হৈ গৈছে মই এনেকেই বিচাৰিছিলোঁ আৰু এই মাংসটো খাবলৈ বিৰাটেই সোৱাদ লাগে আপোনালোকে যিসকলে গাহৰি ভাল পায় গাহৰি লাভাৰ বুলি ক'ব পাৰি তেওঁলোকৰ কাৰণেতো চৰ্বিটোৱে মেইন আৰু বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু যিমান পাৰে কমেণ্ট কৰি মোক জনাব যে কেনেকুৱা লাগিল আজিলৈ ইমানেই জয় অসম।